লক্ষী পূজা গল, এইবাৰ ৰাস মহোৎসৱক লৈ জনজীৱনত আলোড়ন। মাজুলী, লখিমপুৰ, তেজপুৰ, নলবাৰীত ব্যাপক প্ৰস্তুতি। তেজপুৰত গোপ গোপিনীৰ দিনে নিশাই ৰাসৰ আখৰা। আমি কিছু দৃশ্য দৰ্শকসকলক দেখুৱাইছোঁ, কাৰণ কিছুদিন পাছতে ৰাজ্যজুৰি আৰম্ভ হ'ব ৰাস মহোৎসৱ, আৰু তাক লৈ এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাসক লৈ ব্যস্ততা দেখিবলৈ পোৱা গৈছে। আমি ইয়াত দেখুৱাইছোঁ তেজপুৰৰ দৃশ্য। ৰাস মহোৎসৱক লৈ এই জনজীৱনত আলোড়নৰ এক সৃষ্টি হৈছে। মাজুলী, লখিমপুৰ, তেজপুৰ, নলবাৰীত ব্যাপক প্ৰস্তুতি চলিছে ৰাস মহোৎসৱৰ প্ৰাক্ষণত। তেজপুৰত গোপ গোপিনী মহিলা সকলোৱে এতিয়া দিনে নিশাই ৰাসৰ আখৰা কৰাত ব্যস্ত হৈ পৰিছে। আৰু চাওঁ আহক তেজপুৰত ৰাস মহোৎসৱৰ কেনেধৰণৰ প্ৰস্তুতি চলিছে এই সন্দৰ্ভত তেজপুৰৰ ব্যুৰ ৰঞ্জিত গোস্বামীৰ এক প্ৰতিবেদন। নিশ্চয়কৈ, ৰাইজৰ প্ৰতিটো নামঘৰত এতিয়া খোল তাল বাঁহীৰে মুখৰিত হৈ পৰিছে, কাৰণ এয়া ৰাসোৎসৱৰ অখৰা চলিছে প্ৰতিটো নামঘৰত। আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ হজৰপৰা নামঘৰত। তেজপুৰৰ হজৰপৰা নামঘৰতো 81 সংখ্যক ৰাসোৎসৱৰ অখৰা চলিছে। মই মানে সূত্ৰৰ পৰা জানিব সূত্ৰ অষ্ট প্ৰকাৰে কেলিগোপাল নাটকৰ ৰাধাকৃষ্ণৰ প্ৰৱেশৰ দেশ হয়, এয়া ৰাধা কৃষ্ণৰ প্ৰৱেশৰ দেশ হ শুন, এনেধৰণে আৰম্ভ হ'ব। তাৰে প্ৰস্তুতি চলিছে, অখৰা চলিছে তেজপুৰ হজাপৰৰ নামঘৰ প্ৰাংগণত। এনেদৰে 81 সংখ্যক ৰাসোৎসৱৰ অখৰা চলিছে তাৰ দৃশ্য, আৰু সমগ্ৰ ৰাজ্য এতিয়া মুখৰিত হৈ পৰিছে কৃষ্ণলীলাৰে। কৃষ্ণলীলা এনেদৰে ৰাইজে অখৰাৰ জৰিয়তে ৰাসোৎসৱত প্ৰদৰ্শন কৰিব হাজাৰ বিজাৰ ৰাইজৰ সন্মুখত, আৰু তাৰেই অখৰা প্ৰস্তুতি চলিছে। এয়া বৃন্দাবনত ৰাধা কৃষ্ণই যি ধৰণৰ লীলা কৰিছিলে অতি বিতুপন পৰিৱেশত, সেই ঠিক তেনেদৰে এতিয়া প্ৰতিটো নামঘৰ মুখৰিত হৈ পৰে। তাৰে প্ৰস্তুতি চলিছে, এয়া ৰাসোৎসৱৰ প্ৰস্তুতি। DY365ৰ দৰ্শকসকলে পোনপটীয়া সম্প্ৰচাৰ চলিছে ৰাজ্যত কেনেধৰণে ৰাসোৎসৱৰ প্ৰস্তুতি চলিছে। মই কিছু সংলাপ শুনিব বিচাৰিছোঁ, দুয়োগৰাকী যুৱতীৰ পৰা সংলাপ শুনিব বিচাৰিছোঁ। সুন্দৰ নাচিছা বাৰু, কি নাম? কৃষাংগী শইকীয়া। পঢ়ি আছো, মই ডিগ্ৰী কৰি আছোঁ হেণ্ডিক্ৰাফ্ট। জুলি ডেকা, বৰ্তমান মই জব কৰি আছোঁ। এটি সংলাপ শুনিব বিচাৰিছোঁ। আহে প্ৰাণ স্বামী আমাৰ পদতলে কণ্টক পিন্ধয় হা মো চলিতে নাহি পাৰ। আহে প্ৰাণ ৰাধে তুমি আমাৰে কান্ধে সৰগীয়া। হয়, নিশ্চয়কৈ এনেধৰণে আছে। পুনৰ মই গোপী ওলোৱাৰ অনুৰোধ জনাইছোঁ। আহা কপি আহা মা।
আমাৰ লগত এগৰাকী বয়োজ্যেষ্ঠ লোক আছে, কি ক'ব এই ৰাস উৎসৱৰ বিষয়ে? আপুনি অতীজৰ পৰা ৰাস চাই আহিছে, দেখি আহিছে। মই আজি 1937ৰ পৰা এই ৰাস আৰম্ভ হৈ আছে। আমাৰ এই হজাৰপাৰ জেগাৰ আগতে গোপসকলে ৰাস যাত্ৰা কৰিছিলে, এতিয়া বৰ্তমান গোপিনীসকলেও কৰা হয়। আৰু এই 81তমত এই ৰাস এতিয়া ভৰি দিছে আৰু বৰ্তমান হৈয়ে থাকিব হজাৰপাৰ। গুৰুজনাৰ অমৰ সৃষ্টি, কি ক'লে? গুৰুজনাৰ অমৰ সৃষ্টি, এইটো মই কওঁ, কয় গুৰুজনাৰ অমৰ সৃষ্টি। নিশ্চয়কৈ এনেদৰে ডেকা বুঢ়া সকলো এতিয়া ব্যস্ত হৈ পৰিছে আৰু এনেধৰণে ৰাসৰ প্ৰস্তুতি চলাই আছে কেইবা বছৰ।